দুর্গা পূজাক লৈ সরকারে জারি করা এসওপিক পূর্ণ সমর্থন নবপ্রজন্মর জনপ্রিয় কণ্ঠশিল্পী দীপলীনা ডেকার। সরকারে যি সিদ্ধান্ত লৈছে ভাবি চিন্তিয়ে লৈছে, রাইজর ভালোর বাবে নিশ্চয় সরকারে লৈছে এই সিদ্ধান্ত। নলবাৰী চহৰৰ ফরেস্ট ৰোডত বৃহস্পতিবাৰৰ পৰা আৰম্ভ হোৱা এমবি মেকআপ ষ্টুডিঅ উদ্বোধনী অনুষ্ঠানত অংশ লৈ এইদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে কণ্ঠশিল্পীগৰাকীয়ে। মই আচলতে কি ক'ম, যিহেতু চৰকাৰৰ সিদ্ধান্ত, চৰকাৰে যিখিনি কৰিছে নিশ্চয় কিবা ভাবি চিন্তিয়ে কৰিব। বাকী পূজা পাতিবলৈ দিছে আমি ভালেই পাইছোঁ, কিন্তু যিহেতু কৰোণাটো আছেই গতিকে আমি সকলোৱে সাৱধানতা অৱলম্বন কৰিব লাগিব, তেনেকৈ চলিব লাগিব। যেতিয়া ষ্টুডিঅ মেকআপ ষ্টুডিঅ'টোৰ নাম এম বি মেকআপ ষ্টুডিঅ'। মিলি বৰ্মনে তেখেতে ষ্টুডিঅ'টো অপেনিং কৰিছে, তেখেতৰ পৰিকল্পনা। মই এইটো ক'ব বিচাৰিছোঁ যে আজিকালি প্ৰত্যেকগৰাকী যুৱতী, প্ৰত্যেকগৰাকী ছোৱালীয়ে ধুনীয়া হৈ থাকিব বিচাৰে, মেকআপ লগাই ভাল পায়। মই নিজেও লগাওঁ কি সেই মেকআপৰ, মেকআপ ইজ এন আৰ্ট, মেকআপটো সকলোৱে নোৱাৰে, কিন্তু মেকআপে বহুত যিসকলে খুব সুন্দৰকৈ কলাটো ভালকৈ প্ৰেক্টিচ কৰিছে বা সাধনা কৰিছে তেওঁলোকে বৰ সুন্দৰকৈ পাৰে। মিলি বৰ্মন খুব এগৰাকী উদীয়মান মেকআপ আৰ্টিষ্ট, আৰু তেখেতলৈ মোৰ আচলতে খুবেই শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ মনৰ পৰা। আৰু এম বি মেকআপ ষ্টুডিঅ' নলবাৰী টাউনত এষ্টাব্লিছ হৈছে, গতিকে মই ভাবোঁ যে মোৰ বিশ্বাস নলবাৰী বাকীসকলৰ কাৰণে যিখিনি ছোৱালী আছে, যিখিনি যুৱতী আছে, তেওঁলোকে নিশ্চয় খুবেই ভাল পাব। নলবাৰীৰ পৰা প্ৰাঞ্জল বেজবৰুৱাৰ ৰিপৰ্ট, জননী লাইভ।